সকল সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকক এটা অন্য এটা কথা ক'বৰ বাবে আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। কালি আমি লেডিজ ফাৰ্ষ্ট এই সন্দৰ্ভত এটা ভিডিঅ' আপোনালোকলৈ দিছিলোঁ। যিসকলে ভিডিঅ'টো এতিয়াও চোৱা নাই তেওঁলোকক মই ভিডিঅ'টো চাবৰ বাবে অনুৰোধ জনাইছোঁ। মই ডেছক্ৰিপশ্যনত কালি দিয়া ভিডিঅ'টোৰ লিংক দি দিম, আপোনালোকে যদি কালিৰ ভিডিঅ'টো পোৱা নাই তেনেহ'লে ভিডিঅ'টো চাই ল'ব। আজি আমি অন্য এটা ধুনীয়া কথালৈ আকৌ এই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ আগবাঢ়িছোঁ। সেই ধুনীয়া কথাটো হৈছে কি, যে মহিলাসকল বা ছোৱালীবিলাকে সহজতে কান্দে কিয়, বা মহিলা বা ছোৱালীসকলৰ চকু পানী সহজতে কিহৰ কাৰণে ওলায়। এই কথাটো জানিবলৈ যদি আপোনালোকে আগ্ৰহী তেনেহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। যদিহে চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ বাকী আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব, আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব। হয়, আপোনালোকৰ ঘৰত আপোনাৰ ভণ্টি আছে, বা আপুনি যদি বিবাহিত পুৰুষ হয় তেনেহ'লে আপোনাৰ পত্নী আছে, বা আপোনাৰ মা আছে, বা আপোনাৰ বাইদেউ আছে। আপুনি এই মহিলাসকলৰ ক্ষেত্ৰত এটা কথা খুবেই হয়তো লক্ষ্য কৰিছে, বা আগতেও বিভিন্ন ক্ষেত্ৰত আপুনি দেখিছে যে মহিলাসকলে বেছিকৈ কান্দে। যিকোনো কথাতে আৱেগিক হৈ মহিলাসকলে কিয় কান্দে? মহিলাসকলে কন্দাৰ কথাটো হৈছে কি, যে মহিলাসকল বেছি চেঞ্চিটিভ, পুৰুষতকৈ বেছি চেঞ্চিটিভ হোৱাৰ কাৰণে তেওঁলোকে বেছিকৈ কান্দে। এজন পুৰুষে বছৰত 6 পৰা 17 বাৰ বছৰেকত গড়ে 6 পৰা 17 বাৰ চকু পানী টুকে, কিন্তু তাৰ তুলনাত মহিলাসকল ব্যতিক্ৰম। মহিলাসকলে বছৰেকত প্ৰায় 30-60 বাৰ চকু পানী টুকে। এটা উদাহৰণ হিচাপে আপোনালোকক ক'ব পাৰোঁ যে আপুনি এখন ধুনীয়া চিৰিয়েল চাই আছে, আপুনিও চাই আছে, আপোনাৰ পত্নী বা ভণ্টিও চাই আছে, বা আপোনাৰ মায়েও চাই আছে। সেই চিৰিয়েলখনৰ প্ৰতি আৱেগিক হৈ তেওঁলোকে আৱেগত যেতিয়া তেওঁলোকৰ খুন্দা মাৰি ধৰে, তেওঁলোকৰ চকুৰ পৰা খুব সহজতে চকু পানী নিগৰি অহা আপুনি দেখিবলৈ পাইছে। কিন্তু সেই একে ঠাইতে বহি আপুনি চিৰিয়েলখন চাই আছিলে, কিন্তু আপোনাৰ তেনে অনুভৱ হয়তো নাহিব পাৰে। নাহিব পৰাৰ কাৰণটো অন্য, বেলেগ অন্য একো নহয়। নাহিব পৰাৰ কাৰণটো এইটোৱেই যে পুৰুষসকল মহিলাসকলতকৈ কম চেঞ্চিটিভ। বিভিন্ন ক্ষেত্ৰত এইটোও দেখা যায় যে মহিলাসকলে কিছু কিছু বস্তু পাবৰ বাবে, বা কিছুমান বস্তু পুৰুষসকলৰ পৰা আদায় কৰিবৰ বাবে চকু পানীক অস্ত্ৰ হিচাপেও ব্যৱহাৰ কৰা দেখিবলৈ পোৱা যায়। আৰু ইয়াৰ আঁৰত থকা কাহিনীটো সেইটোৱেই যে মহিলাসকল বেছিকৈ চেঞ্চিটিভ হয় পুৰুষতকৈ। আমি এনেধৰণৰ আৰু বিভিন্ন ধৰণৰ সৰু সৰু কথালৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম। আপোনালোকে যদি ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মই আকৌ এবাৰ অনুৰোধ জনাইছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিলোঁ, ধন্যবাদ।